মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইলৈকে প্ৰীতি আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিশ্ব পৰিৱেশ দিৱসৰো শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি তোমালোকে নিশ্চয় এটাই সুন্দৰকৈ বিশ্ব পৰিৱেশ দিৱস পালন কৰিছা। মোৰ আজি ক'বলগীয়াটো হ'ল যে আমি পৰিৱেশ সম্পৰ্কে আচলতে কিমান সজাগ আৰু আমি পৰিৱেশ সম্পৰ্কীয় কথা আচলতে কিমান পাতোঁ, এইটো হ'ল আমাৰ মূল বিষয়। কাৰণ পৰিৱেশ নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ। পৰিৱেশেই যদি নাথাকে, য'ত বায়ুমণ্ডল নাথাকে, য'ত গছ গছনি নাথাকে, অক্সিজেন নাথাকে, তাত আমি জীয়াই থাকিম কেনেকৈ, বা জীয়াই থাকি কৰিম কি, খাম কি, য'ত খাদ্য নাথাকিব পৰিৱেশ নাথাকিলে। গতিকে এই পৰিৱেশ সম্পৰ্কে আচলতে আমি ঘৰখনতেনো কিমান আলোচনা কৰোঁ। আৰু এইটোৰ কাৰণেতো বিশেষ খৰচ পাতি একো নাই। পৰিৱেশৰ বাবে কথা পাতিবৰ কাৰণে বহুত ডাঙৰ কিবা এটা আয়োজন, বহুত ডাঙৰ কথা বতৰা, এইবিলাকৰ প্ৰয়োজন নাই। আমি ঘৰতে সাধাৰণভাৱে কথাবিলাক আলোচনা কৰি থাকিব পাৰোঁ, যে আমি ওলাই গৈছোঁ চোতালখনলৈ বা আমাৰ বাৰীখনলৈ বা আমি ৰাস্তালৈ পথলৈ ওলাই গৈছোঁ বা আমাৰ চৌহদটোতে আমাৰ বাউণ্ডেৰীটোতে আমি ঘূৰিছোঁ, যে আমি এনেকৈ কোনোবাদিনাখন ভাবিছোঁনে যে আমিতো বহুত পোক পৰুৱা দেখোঁ, যে আটাইতকৈ সৰু পোকটো কি আৰু আটাইতকৈ ডাঙৰ পোকটো কি। এই যে পোক পৰুৱাবিলাকৰ ভিতৰত আটাইতকৈ সৰুটো কি আৰু আটাইতকৈ ডাঙৰটো কি, আমি কোনোবাদিনাখন নিজকে সুধিছোঁনে? এই পৰিৱেশেতো পৰিৱেশতেতো চব জীৱ জন্তুবিলাক আছে। আমি কোনোবাদিনা ভাবিছোঁ নে এই যে আটাইতকৈ ডাঙৰ জীৱটো কি পৰিৱেশত থকা, আটাইতকৈ ডাঙৰ জন্তুটো আৰু আটাইতকৈ সৰু জন্তুটো কি বা জীৱটো কি, আমি কোনোবাদিনাখন ভাবিছোঁনে? আমি আচলতে কিয় নাভাবোঁ? আমি আচলতে পৰিৱেশৰ বিষয়ে মানে সদায় আলোচনা কৰি থাকিব লাগে, তেতিয়াহে পৰিৱেশটোক লৈ আমি সজাগ হৈ থাকিম, তাক আমি সংৰক্ষণ কৰাৰ চিন্তা কৰিব পাৰিম। কোনটো প্ৰাণীয়ে কি কৰে, কি তাৰ কাম কি, তাৰ দ্বাৰা আমাৰ পৰিৱেশৰ কি হিত সাধন হ'ব। এটা প্ৰাণী আছে যে সি বাঁহগছৰ পাত খায়, কিন্তু সি এনেকুৱা মানে সি মানে এনেকুৱা মিতব্যয়ী বা এনেকুৱা ভৱিষ্যতদৰ্শী, ভৱিষ্যতৰ কথা এনেকৈ ভাবি ভাবি সি চলে যে বাঁহগছৰ পাতবিলাক খাওঁতে সি কোমলীয়া পাতবিলাক আগে খাই নেপেলায়। কিন্তু আমি যেতিয়া মানিমুনি, ভেদাইলতা বা তুলসীৰ পাত এইবিলাক ছিঙি আনো, তেতিয়া আমাৰ কোমলীয়াকেইটালৈ আগতে চকু যায়। কিন্তু সেই প্ৰাণীটোৱে কি কৰে, যে বাঁহগছৰ পুৰঠ পাতবোৰহে খায় আৰু পুৰঠ পাতবোৰ শেষ কৰে মানে ইতিমধ্যে আকৌ কোমলীয়া পাতবোৰ পুৰঠ হ'বলৈ ধৰে, আকৌ নতুনকৈ গছৰ পাত আহে। গতিকে এনেকুৱাকৈ সেই প্ৰাণীটোৰ কথা আমি কোনোবাদিনাখন ভাবিছোঁনে, তাৰ আদৰ্শ লৈছোঁনে, যে সেইটো কি প্ৰাণী, যে সেই প্ৰাণীটোৱে কিয় এনেকৈ এই নিয়মত কিয় চলে? কাৰণ সি জানে যে প্ৰকৃতিত তাৰ মৃত্যু অনিবাৰ্য যদি সি নিয়ম মানি নচলে। সি যদি বাঁহগছৰ কোমলীয়া পাতবোৰ আগে খাই দিয়ে, তেতিয়াহ'লে সি কি কৰিব তাৰপিছত, তাৰপিছত আৰু পিছদিনাখন খাব কি? গতিকে মই আজি তোমালোকক একো কথাৰে উত্তৰ নিদিওঁ, মই মাত্ৰ প্ৰশ্নবিলাক সুধিম। যে আমি প্ৰকৃতি বুলি ক'লে অসমৰ, অসম প্ৰকৃতিৰ ৰাণী, এই অসমৰ বুকুৱেদি ব্ৰহ্মপুত্ৰ নদীখন বৈ আহিছে, কিন্তু ব্ৰহ্মপুত্ৰ নদীখন আচলতে কিমান দীঘল আমি জানোনে? অসমৰ বুকুত সি কিমান দীঘল আমি জানোনে? আৰু ব্ৰহ্মপুত্ৰ নদীৰনো উপনৈ কিমান আমি জানোনে? আমি যিখন জিলাত বাস কৰোঁ সেই জিলাখনত সংৰক্ষিত বনাঞ্চল আছেনে নাই? আমি বেছিভাগেই, মই বৰ্তমান এতিয়া কামৰূপ মহানগৰ জিলাত আছোঁ, এতিয়া কামৰূপ মহানগৰ জিলাত থকা সংৰক্ষিত বনাঞ্চলখনৰ বিষয়ে আমি জানোনে? আৰু সেই বনাঞ্চলখন কিহৰ কাৰণে বিখ্যাত আমি জানোনে নাজানো? গতিকে এইবিলাক পৰিৱেশ সম্পৰ্কীয় কথা আচলতে আমি পাতি থাকিব লাগে। ঠিক তেনেকৈ এই অসমখনতে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এই যে আটাইতকৈ ডাঙৰ নদী দ্বীপটো আছে ইয়াতে আৰু আটাইতকৈ সৰু নদী দ্বীপটো আছে, সেই দুটাৰ নাম আমি জানোনে? আটাইতকৈ সৰু নদী দ্বীপটো ক'ত আছে আমি জানোনে? যদি জানো, সেই সৰু নদী দ্বীপটোতো মানে এটা বিশেষ ধৰণৰ প্ৰাণী পায়, সেই তাৰ কাৰণে সি বিখ্যাত আমি জানোনে? আৰু ডাঙৰ নদী দ্বীপটো মানে বহু ক্ষেত্ৰত বিখ্যাত প্ৰকৃতিৰ ক্ষেত্ৰত আমি জানোনে? আমাৰ অসমত যে অৰণ্য মানৱ এজন আছে, তেওঁ যে বিশ্ব দৰবাৰত জিলিকি উঠিছে, বিশ্বৰ অনেকে আজি তেওঁৰ আদৰ্শ ল'বলৈ বাধ্য হৈছে, সেইজনৰ কথা আমি চিন্তা চৰ্চা কৰোঁনে? গতিকে এনেকুৱা ধৰণৰ কথাবোৰ আমাৰ পৰিৱেশত আছে। আমি পৰিৱেশ আচলতে কি, আমি এই যে ফল মূল খাওঁ তাতে অনেক কথা সোমাই আছে, যে আমি এনেকুৱা এটা ফল খাওঁ যিটো গুটিৰ পৰা নহয়, আমি সেই ফলটোৰ নামটো আচলতে জানোনে? আমি যিবিলাক ফল মূল খাওঁ তাৰে আটাইতকৈ পুষ্টিকৰ কোনটো আমি জানোনে? বা কোনবিধ মানে গছে বেছিকৈ ফল দিয়ে এইটো আমি জানোনে? আমিতো ফল মূলবিলাক খাই আছোঁ, তাৰে ভিতৰতে এবিধ এটা ফল তাৰমানে গছডালত বহুত প্ৰচুৰ পৰিমাণে লাগে আৰু বহুদিনলৈ লাগি থাকে ফলটো।
গতিকে সেই ফল ফলবিধৰ নাম আমি জানোনে? গতিকে এনেকুৱা ধৰণৰ কথা, পৰিৱেশক সম্পৰ্কীয় চৰ্চা আমাৰ ঘৰত আচলতে সদায় আমি মানে কৰিব পাৰোঁ, সদায় আমি তাৰ মানে সুফলবিলাক আমি ল'ব পাৰোঁ। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যিফালে দেখা সিফালে প্ৰশ্ন কৰিবলৈ চেষ্টা কৰিবা পৰিৱেশ সম্পৰ্কীয়, আৰু তেতিয়াহে তাৰমানে আমাৰ পৰিৱেশৰ প্ৰতি ধাউতিটো বাঢ়িব, আমি পৰিৱেশ সম্পৰ্কে সজাগ হ'ম। এডাল সৰু তেনে দুপৰি বনৰ পৰা একদম মানে এই বট গছলৈকে, এটা তেনেই সৰু গুড়ি পৰুৱা মানে এটা যিকোনো এটা পিপৰাৰ পৰা একদম গৈ এটা ডাঙৰ পোকলৈকে, হাতী পোকলৈকে, গতিকে সেই সকলো সকলোবিলাক মানে পৰিৱেশৰ সকলো জীৱৰে ইয়াত গুৰুত্ব আছে, সকলোৰে অধিকাৰ আছে। গতিকে সেই সম্পৰ্কে আমি অনবৰতে সজাগ হৈ থাকিব লাগে, আলোচনা কৰিব লাগে, তেতিয়াহে আমি এই বিশ্ব পৰিৱেশ দিৱস পতাটো তাৰমানে আমাৰ কাৰণে কি হ'ব, শুভ ফলদায়ক হ'ব, তাৰ সুফলবোৰ আমি লাভ কৰিব পাৰিম। গতিকে আজি মোৰ কথাটো হ'ল কি, যে আমি পৰিৱেশ সম্পৰ্কে প্ৰশ্ন সুধিব লাগে, যিমান প্ৰশ্ন হ'ব পাৰে পৰিৱেশক লৈ। আমি বহুত ডাঙৰ শৃংগৰ কথা ক'বলৈ যাওঁ, মাউণ্ট এভাৰেষ্ট, গদৈ নষ্টেন, কাঞ্চনজংঘা, কিন্তু অসমৰ আমি ডাঙৰ শৃংগটো, সকলোতকৈ ওখ শৃংগটো আমি জানোনে? অসমৰ আটাইতকৈ ওখ পৰ্বত শ্ৰেণীটোৰ নাম আমি জানোনে? গতিকে এনেকুৱা ধৰণৰ চিন্তা চৰ্চাবোৰ আমাৰ মগজুত বাহ ল'লেহে আমাৰ বিশ্ব পৰিৱেশ দিৱস পতাৰ আচলতে সাৰ্থকতা হ'ব বুলি মই ভাবোঁ। গতিকে তোমালোক আটাইলৈকে প্ৰীতি আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পুনৰ। তোমালোকে ভিডিঅ'টি ভাল পালে লাইক কৰিবা, শ্বেয়াৰ কৰিবা। তোমালোকক আকৌ লগ পাম। মই আকৌ কৈছোঁ যে আমি আজিৰ পৰা পৰিৱেশ সম্পৰ্কে মানে সজাগ হ'ম, আমি ঘৰতে কথাবোৰ আলোচনা কৰিম।